Hi friends, welcome to my YouTube channel BBA A to Z Blogs. Apun logo sor ahilu moi karon moi new hoy bortoman YouTube or channel jugoe. Hindi ko. To apun logo moi bikheke kobon khuju. To etu video to apmar short thagibo jehetu moi new hoy to moi bikheke gom na pao. মই তাৰ বিষয়ে জানিব খুজিম তাৰ বিষয়ে মই জানিম তাৰ পিছত আপোনালোকৰ ওচৰত মই সম্পূৰ্ণভাৱে মই বহুতখিনি মই ফুৰ্তি কৰিব লগা যিবিলাক বস্তু আছে মানে যেনেকৈ ধৰক এ টু জেড বুলি ক'লে আপোনাৰ গোটেইখিনি বস্তু আহিব সুখ দুখ আপোনাৰ হাঁহি ফূৰ্তি কমেডি মানে এনেকুৱা ধৰণৰ এনেকুৱা বস্তু আহিব যিটো আপোনালোকৰ দেখাও নাই পিছৰলৈকে তো মই এইটো বস্তু আপোনালোকৰ আগত মই উপভোগ কৰিম বুলি ভাবিছোঁ চ' বৰ্তমান এইখিনিলৈকে মই সমাপ্ত কৰোঁ চ' আপোনালোকৰ লগত মই আকৌ আহিম নেক্সট ভিডিঅ'ত বাই বাই থেংক ইউ।